2017 চনত 10 দিনমানহে আহিছিলোঁ ছাৰ, মই অকলে নহয়, ছাৰ জুন্তিয়ালি আছিলে আৰু জান বুলি এটা আছিলে, আৰু ঘৰ মোৰ মেৰাপানী বুলেটটো সিহঁতে জানিব ছাৰ, ভালদৰে চলিছে নগা নিজে আহি যায় ছাৰ, নগা আহি যায় লিংক আছে ন, ফোন কৰিলে সিহঁতৰ লিংক আছে ছাৰ, খবৰটো কোনে দিয়ে, কোন বাইক আছে কি আছে, খবৰটো সিহঁতি যোনকেইটা যায় এই অজয় সিং আৰু জুন্তিয়ালি সিহঁতিয়ে আনে ছাৰ, পাৰ্কৰ পৰা বাইকটো কেনেকৈ নিছিলে, বাইকৰ পৰা বাইকটো এইটো জুন্তিয়ালি কেনেকৈ আনিছিলে, উঠাইছিলে কেনেকৈ, 180 পালচাৰ আছিলে। গম পালোঁ যে চি চি টিভি ফুটেজ চেক কৰিলোঁ, গম পালোঁ যে জুন্তিয়ালি বোকাঘাটৰ পৰা ইয়াক কি কয় গ্ৰেপ্তাৰ কৰা হ'ল, গ্ৰেপ্তাৰ কৰাৰ পিছত আমি ইয়াক চি চি টিভি ফুটেজটো ইয়াক দেখুওৱা হ'ল, দেখুওৱাৰ পিছত সি ক'লে যে ইয়াৰ লগত অজয় সিং জড়িত হৈ আছে বা ই অজয় সিঙে হয়, পিছত আমি হিন্দী স্কুল ৰোডৰ পৰা আমি অজয় সিঙক গ্ৰেপ্তাৰ কৰা হয়, গ্ৰেপ্তাৰ কৰাৰ পিছত সি কনফিউজ কৰে বুলেটখন সি লৈছে বুলি, বুলেটখন লৈ আপোনাৰ খটখটি এই দীপক ঠেঙালক দিছে, পিছত আমি দীপক ঠেঙালক গ্ৰেপ্তাৰ কৰোঁ খটখটিৰ পৰা, দীপক ঠেঙালে আকৌ বাইকখন আপোনাৰ কাইটো শ্যামা বুলি কয় ইয়াৰ নাম কোটঘৰ আপোনাৰ এইটো নকুটি বুলি কয় নকুটি, তাৰপিছত আমি ইয়াক নকুটিলৈ লৈ যাওঁ, সি দেখাই দিয়ে লিড কৰি লৈ যায় আমাক নকুটি, আমি ইয়াক নাপাওঁ যদিও আমি তাতে গাঁওবুঢ়াক লগ কৰোঁ, গাঁওবুঢ়াই আমাক আজি বাইকখন আমাক ইয়াৰ ঘৰত চমজাই দিয়া বুলি আমাক জনায়, পিছত আমি ফোন কৰি আমাক 24